নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আসাম জব নিউজলৈ। চ' ফ্ৰেণ্ডছ, আজি আমি এই ভিডিঅ'ত কথা পাতিম যে ডি এম ই অৰ্থাৎ ডিৰেক্টৰ অফ মেডিকেল কলেজ মেডিকেল এডুকেশ্যনৰ যি 148 পদৰ বাবে আবেদন বিচৰা হৈছিল গেট 4ৰ, যিটো ডিফুৰ পৰা আহিছিল মেডিকেল কলেজৰ পৰা। আৰু যদিহে আপুনি প্ৰিভিয়াছ ভিডিঅ'টো যিহেতু এই ডি এম ইৰ যিটো ভিডিঅ' আপোনালোকে যদি চোৱা নাই বা নাজানে, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনৰ ইয়াৰো লিংক দি দিম বা ওপৰ আই বটনত অহা তাতে ক্লিক কৰিও আপোনালোকে চাব পাৰিব। চ' ঠিক আছে, আগত কেনেদৰে মোবাইলৰ দ্বাৰা এপ্লাই কৰিব তাতে আমি ভিডিঅ'ত আলোচনা কৰিম। চ' ডেছক্ৰিপশ্যনৰ এপ্লাই লিংক দিয়া আছে, চ' তাত গৈ আপুনি এই লিংকটোত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' প্ৰথমতে ভিডিঅ'টো প্ৰথমৰ পৰা সকলোকে চাই লওক, যিহেতু আপোনালোকে এপ্লিকেশ্যন এপ্লাই কৰিব লাগিব, চ' সকলোখিনি চাই থাকিব। চ' আমি আহিছোঁ ফৰ্ম অনলাইন ডট নেট ডিফু এনেকৈ কৰি পিনি এইটো যিটো ৱেবছাইট আমি দি দিছোঁ ডেছক্ৰিপশ্যনত। চ' তাত আহিছোঁ আমি, প্ৰথমতে যাম এপ্লিকেশ্যন ফৰ্মত। এপ্লিকেশ্যন ফৰ্ম যোৱাৰ পিছত আপোনাক কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে। চ' সকলোখিনি ইনষ্ট্ৰাকশ্যন আপোনালোকে ভালদৰে পঢ়ি ল'ব। এপ্লিকেণ্ট শ্বুড প্ৰিফাৰেবলি হেভ এ ভেলিড ইমেইল আইডি। চ' সকলোখিনি আপোনালোকে দিয়া আছে, সকলোখিনি ভালদৰে পঢ়ি ল'ব। তাৰ পিছতে আছে নেক্সট, যিটো নেক্সট বাটন ক্লিক কৰিব। নেক্সট বাটন ক্লিক কৰাৰ লগে এখন পেজ খোল খাইছে, যিটো লিখা আছে কলেজ নেম, যিটো আমি দিয়া আছে আসাম হিলছ মেডিকেল কলেজ এণ্ড ৰিচাৰ্চ ইনষ্টিটিউট ডিফুৰ দ্বাৰা ডিফুৰ পৰা আহিছিলে সেই পষ্টকেইটা। চ' আমি সেইটো ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰাৰ পিছত নেম অফ দ্য পষ্ট এপ্লাইড ফৰ, আপুনি কি কি পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে, যিহেতু 9টা পষ্ট আছিলে। চ' আপোনালোকে সকলোখিনি পষ্টতে যদি এপ্লাই কৰিব বিচাৰে কৰিব পাৰে, বা এটা পষ্টত কৰিব পাৰিলেও কৰিব পাৰে। চ' আপোনাৰ যি ইচ্ছা সকলোখিনি আপুনি কৰিব পাৰিব। চ' তাৰ তলত যিটো ছাবমিট বটন আছে, ছাবমিট বুলি ক্লিক কৰিব। ছাবমিট ক্লিক কৰাৰ লগে লগে তলত যিখিনি গোটেইখিনি এখন ফৰ্ম, যিখিনি অনলাইন ফৰ্মখন অপেন হৈ গৈছে। চ' নেম অফ দ্য কেণ্ডিডেট আপুনি কেপিটেল এটাও লিখিব লাগিব আপোনাৰ নেমটো। চ' আপোনাৰ নেমটো কেপিটেল এটাও লিখিব, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, এণ্ড জেণ্ডাৰ দিব, মেইল যদি আপুনি হয় মেইল, যদি ফিমেল হয় ফিমেল দিব। চ' ডেট অফ বাৰ্থ ইয়াতে আপোনাৰ ওলাই যাব, ডেট অফ বাৰ্থ দিব। তাৰপিছতে প্লেচ অফ বাৰ্থ, আপুনি য'ত জন্ম হৈছিল, যিডোখৰ ঠাইত জন্ম হৈছিল, চ' আপোনাৰ গাঁওখন বা চহৰখনৰ নাম দিব। চ' পুলিচ ষ্টেচন দিব, আৰু ডিষ্ট্ৰিক্টত আপোনাৰ কি হয় সকলোখিনি ছিলেক্ট কৰিব। আৰু পাৰ্মানেণ্ট এড্ৰেছ, আপোনাৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ সেইটো আপুনি ইয়াত কৰিব। আৰু এই যিটো আছে ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ, সেই পাৰ্মানেণ্ট এড্ৰেছটো ছেম এজ কৰিব। আৰু মোবাইল নাম্বাৰ দিব, ইমেইল দিব, আৰু যদি আপুনি আৰ ইউ সুধিছে, আৰ ইউ চিটিজেন অফ ইণ্ডিয়া, যদি আপুনি চিটিজেন ইণ্ডিয়াৰ হয় তাহলে ইয়েছ কৰিব। আৰু ইফ ইয়েছ হাউ বাই বাৰ্থ, আপুনি যিটো ইণ্ডিয়াতে জন্মগ্ৰহণ কৰিছে, চ' গতিকে বাই বাৰ্থ হ'ব। ৰিলিজন দিব হিন্দু, যদি আপুনি হিন্দু হয়। চ' কেটেগৰি ছিলেক্ট কৰিব, এ অ' বি চি, এম অ' বি চি, জেনেৰেল, এছ টি, কি আছে আপোনাৰ, চ' ছিলেক্ট কৰি ল'ব। আৰু ইয়াত লিখা আছে যে লাষ্ট এক্সামিনেশ্যন পাছ, নেম অফ নেম এণ্ড এড্ৰেছ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন আৰু ইয়েৰ অফ দ্য পাছিং। চ' আপুনি ক্লাছ এইট কোনখন স্কুলৰ পৰা পাছ কৰিলে, স্কুলখনৰ নাম আৰু ইয়েৰ, এছ এছ এল চি কোনখন স্কুলৰ পৰা পাছ কৰিলে, নেম এণ্ড ইয়েৰ। চ' আপোনাৰ এছ এছ এইটো হায়াৰ ছেকেণ্ডেৰী বুলি লিখিলে হ'ব, আপুনি লাষ্টৰটো হায়াৰ ছেকেণ্ডেৰী পাছ কৰা লিখি দিব আৰু ইয়েৰ লিখি দিব। দিছে প্ৰেজেণ্ট অকুপেশ্যন, যদি আপোনাৰ কিবা অকুপেশ্যন বৰ্তমান আছে তেতিয়াহ'লে লিখি দিব, ইফ এনি। প্ৰিভিয়াছ এপইণ্টমেণ্ট, যদি আপুনি কিবা আগতে চাকৰি কৰিছিল তাত লিখি দিব। এমপ্লয়মেণ্ট এক্সেঞ্জ লং, এইটো লাগিব, যিটো আপুনি এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন কৰাব লাগিব, তাৰ নম্বৰটো দিব। আৰু ফেমিলি এনুৱেল ইনকম যিটো আপোনাৰ আছিলে সেইটো তাত লিখি দিব। যদি আপুনি লিখিছে আৰ ইউ বি পি এল কাৰ্ড হোল্ডাৰ, যদি আপুনি বি পি এল কাৰ্ড হোল্ডাৰ হয় তেতিয়াহ'লে ইয়েছ কৰিব, যদি নহয় ন' কৰিব। লিখিছে আৰ ইউ এ টেম্পৰেৰী অৰ ৰিটেনচেড পাৰ্চনেল অফ এ টেম্পৰেৰী ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ চামছ, আপুনি যদি আপুনি আগতে কিবা টেম্পৰেৰীলি বা কিবা যদি চাকৰি কৰিছিল, তো ইয়েছ কৰিব, যদি নহয় ন' কৰিব, সেইখিনি আপুনি পঢ়ি ল'ব। তাৰপিছত ইয়াত লিখা আছে ইনষ্ট্ৰাকশ্যন ফৰ ফটোগ্ৰাফ, চাইজ অফ দ্য ফটোগ্ৰাফ মাষ্ট বি লেছ দেন 35 KB, অৰ্থাৎ 35 KB আপোনাৰ কম হ'ব লাগিব। চ' ইয়াত আপুনি ক্লিক হে কৰাৰ লগে লগে আপোনাৰ য'ত আছে ডকুমেণ্টছ তাৰ পৰা আপুনি ছিলেক্ট কৰি দিব লাগিব, আৰু চাইজৰ মতে হ'ব লাগিব। তাৰপৰা আপোনাৰ ছিগনেচাৰটো দিব, ছিগনেচাৰ চাইজটো দিছে 30 KB বিলো, এণ্ড তাত পিক্সেল চব সকলোখিনি দিয়া আছে। আৰু যিহেতু এটা পাছৱৰ্ড খুজিছে, আপোনাৰ পাছৱৰ্ডটো দিব, যিহেতু পাছৱৰ্ডটো মিনিমাম 88 কেৰেক্টাৰ হ'ব লাগে, আৰু পাছৱৰ্ডটো মনত ৰাখিব পিছৰ কাৰণে যিটো লাগিব। ডিক্লেৰেশ্যন আছে, নিজৰ ডিক্লেৰেশ্যন, আই এম এ কেণ্ডিডেট ফৰ পষ্টৰ ইমান, যিখিনি আপুনি পষ্টৰ কাৰণে এপ্লাই কৰিছে, আৰু পাছৱৰ্ডটো ৰিএণ্টাৰ কৰিব। ৰিএণ্টাৰ কৰাৰ পিছত আপুনি ছাবমিট বাটনটো ক্লিক কৰিব। ছাবমিটটো ক্লিক কৰিলে আপোনাৰ সকলোখিনি হৈ যাব, এপ্লিকেশ্যনখন সকলোখিনি ফিল আপ হৈ আহিব, বা সেইখন আপুনি প্ৰিণ্ট কৰি থ'ব পাৰিব। চ' আপুনি যিহেতু প্ৰিণ্ট কৰি থ'ব, যিহেতু এইটোৰ কাৰণে বহুত দৰকাৰী হ'ব পিছলৈ, চ' আপুনি পাৰিলে প্ৰিণ্ট কৰি থ'ব, ঠিক আছে। চ' PDFও কৰি থ'ব পাৰে, যিহেতু আপুনি প্ৰিণ্ট কৰি থ'লে বেছি ভাল হয়। চ' এনেধৰণে আপুনি এপ্লাই কৰিব লাগিব। আপুনি এতিয়া লিংকটো এপ্লাই তলত দিয়া আছে,
সো এপ্লাই লিংকত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যদিহে আপুনি প্ৰিভিয়াছ ভিডিঅ'টো যিটো এই DMEৰ যিটো ভিডিঅ' আপোনালোকে যদি চোৱা নাই বা নাজানে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনৰ ইয়াৰো লিংক দি দিম বা ওপৰৰ আই বাটনত অহা তাতে ক্লিক কৰিও আপোনালোকে চাব পাৰিব। চ' ঠিক আছে, আগৰ যিটো প্ৰিভিয়াছ যিটো ভিডিঅ' আমাৰ DMEৰ ওপৰত সেইটো আপোনালোকে চাই ল'ব পাৰিব যদিহে নাজানে।